নমস্কার, আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো পৰিস্মিতা দিহিঙীয়াই। এতিয়া প্ৰধান বাতৰিকেইটা হৈছে, আজিৰে পৰা অসম বিধানসভাৰ বাজেট অধিৱেশন, 16 মাৰ্চ 2022-23 বৰ্ষৰ বাজেট, সংসদৰ বাজেট অধিৱেশনৰ দ্বিতীয় পৰ্যায় আজিৰে পৰা আৰম্ভ, ৰাজ্যৰ ৰাজহুৱা বিতৰণ ব্যৱস্থা অধিক সক্ৰিয় আৰু সুচল কৰিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ, এইবাৰ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ কাৰ্যসূচী 100খন চহৰত 100দিনীয়াকৈ অনুষ্ঠিত হ'ব বুলি কেন্দ্ৰীয় আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ, আৰু শ্ৰীলংকাৰ বিৰুদ্ধে বাংগালোৰৰ এম চিন্নাস্বামী ষ্টেডিয়ামত অনুষ্ঠিত দিবানৈশ ক্ৰিকেট টেষ্টখনত ভাৰত শক্তিশালী স্থিতিত। বাতৰি আৰম্ভণিতে আমি আমাৰ শ্ৰোতাসকলক কোভিড 19ৰ পৰা সুৰক্ষিত হৈ থকাৰ উদ্দেশ্যে 4টা সহজ বিধি মানি চলিবলৈ অনুৰোধ জনাইছো। সম্পূৰ্ণৰূপে প্ৰতিষেধক গ্ৰহণ কৰক, মাস্ক পৰিধান কৰক, দুগজ দূৰত্ব বৰ্তাই ৰাখক, হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব আৰোপ কৰক। এতিয়া শুনক বিতং বাতৰি। অসম বিধানসভাৰ বাজেট অধিৱেশন আজিৰে পৰা দিছপুৰত অনুষ্ঠিত হ'ব। ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখীৰ ভাষণেৰে আৰম্ভ হ'বলগীয়া এই অধিৱেশন অহা 1 এপ্ৰিললৈ চলিব। কাইলৈ ৰাজ্যপালৰ ভাষণক লৈ বিতৰ্ক অনুষ্ঠিত হ'ব। আনহাতে পৰহিলৈ বিত্তমন্ত্ৰী অজন্তা নেওগে 2022-23 বিত্তীয় বৰ্ষৰ বাজেট দাখিল কৰিব। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনৰ এইখনেই হ'ব প্ৰথমখন পূৰ্ণাংগ বাজেট। অহা 28 আৰু 29 মাৰ্চ বাজেট বিতৰ্কৰ দিন নিৰ্ধাৰণ কৰা হৈছে। 29 মাৰ্চতে বাজেট গৃহীত হ'ব। ইপিনে এই বাজেট অধিৱেশনত 13খন বিধেয়ক উত্থাপন কৰাৰ বাবে ৰাজ্য চৰকাৰে জাননী দিছে। এই বিধেয়কসমূহৰ ভিতৰত 2খন নতুন বিধেয়কো আছে। উল্লেখযোগ্য যে বিধানসভাৰ অধ্যক্ষৰ আহ্বানত কালি এখন সৰ্বদলীয় বৈঠক অনুষ্ঠিত হয়। বৈঠকত অধিৱেশন সম্পৰ্কত আলোচনা কৰা হয়। সংসদৰ চলিত বৰ্ষৰ বাজেট অধিৱেশনৰ দ্বিতীয় পৰ্যায় আজি আৰম্ভ হ'ব। অহা 8 এপ্ৰিলত সামৰণি পৰিবলগীয়া এই অধিৱেশনত 19খন বৈঠক অনুষ্ঠিত হ'ব। সংসদৰ উভয় সদনৰ কাম কাজ পুনৰ স্বাভাৱিক ৰূপত সম্পন্ন কৰাৰ বাবে লোকসভা আৰু ৰাজ্যসভাৰ অধিৱেশন একে সময়তে অৰ্থাৎ দিনৰ 11 বজাৰ পৰা 6 বজালৈ অনুষ্ঠিত হ'ব। দেশত কোভিড 19ৰ সংক্ৰমণ হ্ৰাস পোৱাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত লোৱা হৈছে। উল্লেখযোগ্য যে এই মহামাৰীৰ প্ৰাদুৰ্ভাৱৰ পৰিপ্ৰেক্ষিতত 2খন সদনৰ প্ৰথম পৰ্যায়ৰ কাম কাজ সুকীয়া সময়ত অনুষ্ঠিত হৈছিল। এইবাৰৰ অধিৱেশনত ৰাজ্যসভাই 19 ঘণ্টা অতিৰিক্ত সময় কাম কাজ পৰিচালনাৰ বাবে লাভ কৰিব। এমাহৰ বিৰতিৰ পাছত অধিৱেশনৰ দ্বিতীয় পৰ্যায় আৰম্ভ কৰিবলৈ লোৱা সিদ্ধান্তৰ পৰিপ্ৰেক্ষিতত সংসদৰ স্থায়ী সমিতিসমূহে বিভিন্ন মন্ত্ৰালয়ৰ বিভাগৰ দাবী মঞ্জুৰিসমূহ পৰীক্ষা কৰে। ৰাজ্যসভাৰ সভাপতি এম ভেংকায়া নাইডুৱে আজি উচ্চ সদনত 8খন স্থায়ী সমিতিৰ কাম কাজৰ প্ৰতিবেদন দাখিল কৰাৰ সম্ভাৱনা আছে। এই পৰ্যায়ৰ অধিৱেশনত কেইবাখনো গুৰুত্বপূৰ্ণ বিধেয়ক উত্থাপনৰো সম্ভাৱনা আছে। ইয়াৰ ভিতৰত বিত্তীয় বিধেয়ক 2022, ৰাষ্ট্ৰীয় দন্ত আয়োগ বিধেয়ক, শক্তি সংৰক্ষণ সংশোধনী বিধেয়ক আদি প্ৰধান। উল্লেখযোগ্য যে যোৱা 31 জানুৱাৰীত ৰাষ্ট্ৰপতি শ্ৰী ৰামনাথ কোবিন্দৰ ভাষণেৰে সংসদৰ বাজেট অধিৱেশন আৰম্ভ হৈছিল। এই পৰ্যায়ৰ অধিৱেশন যোৱা 11 ফেব্ৰুৱাৰীত স্থগিত ৰখা হৈছিল। প্ৰথম পৰ্যায়ৰ অধিৱেশনৰ সময়ত ৰাষ্ট্ৰপতিৰ অভিভাষণৰ ধন্যবাদসূচক প্ৰস্তাৱ আৰু 2022-23 কেন্দ্ৰীয় বাজেট সন্দৰ্ভত আলোচনা কৰা হৈছিল। এই সময়ছোৱাত ৰাজ্যসভাৰ কাম কাজ 101% হোৱাৰ বিপৰীতে লোকসভাৰ কাম কাজ 121% হৈছিল। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ ৰাজহুৱা বিতৰণ ব্যৱস্থাটো অধিক সক্ৰিয় আৰু সুচল কৰিবলৈ নিৰ্দেশ দিছে। মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কালি খাদ্য আৰু অসামৰিক যোগান বিভাগৰ বিষয়াসকলৰ সৈতে এখন পৰ্যালোচনা বৈঠকত মিলিত হৈ এই নিৰ্দেশ দিয়ে। বৈঠকত প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাৰ অগ্ৰগতিৰ লগতে আঁচনিখনৰ বাবে অযোগ্য বিবেচিত লোকসকলে NFSA কাৰ্ডৰ চৰ্ত ত্যাগ কৰা আৰু সুলভ মূল্যৰ দোকানবোৰৰ বিভিন্ন সমস্যাৰ বিষয়ে আলোচনা কৰা হয়। মুখ্যমন্ত্ৰী শ্ৰীশৰ্মাই বিভাগীয় বিষয়াসকলক সময়মতে প্ৰয়োজনীয় সামগ্ৰী সংগ্ৰহ কৰাৰ লগতে দৰিদ্ৰ হিতাধিকাৰীসকললৈ পৰ্যাপ্ত বিতৰণ নিশ্চিত কৰিবলৈও নিৰ্দেশ দিয়ে। দ্বাদশ মণিপুৰ বিধানসভাৰ নৱনিৰ্বাচিত সদস্যসকলক আজি শপত গ্ৰহণ কৰোৱা হ'ব। মণিপুৰ বিধানসভাৰ অস্থায়ী অধ্যক্ষ এছ ৰাজেনে নৱনিৰ্বাচিত সদস্যসকলক শপত বাক্য পাঠ কৰোৱাব। শপত গ্ৰহণ অনুষ্ঠানৰ বাবে সকলো প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ কৰা হৈছে। উল্লেখযোগ্য যে কালি মণিপুৰৰ ৰাজ্যপাল এল গণেশনে একাদশ মণিপুৰ বিধানসভা ভংগ কৰি দিছিল। মণিপুৰ বিধানসভা সচিবালয়ে প্ৰকাশ কৰা মতে নৱনিৰ্বাচিত সদস্যসকলে শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে অহাৰ সময়ত নিৰ্বাচনী প্ৰমাণ পত্ৰ লগত লৈ আহিব লাগিব। ৰাজ্যপালে এছ ৰাজেনক অস্থায়ী অধ্যক্ষ হিচাপে নিযুক্ত কৰাৰ পাছত কালি ইম্ফলৰ ৰাজভৱনত নৱনিৰ্বাচিত বিজেপিৰ বিধায়কসকলৰ উপস্থিতিত তেওঁক শপত গ্ৰহণ কৰোৱা হ'ব।
এলোপেথিক চিকিৎসা প্ৰণালীৰ তুলনাত হোমিঅ'পেথী হৈছে পাৰ্শ্বক্ৰিয়াবিহীন আৰু কম খৰচী। গুৱাহাটীত থকা হোমিঅ'পেথীৰ আঞ্চলিক গৱেষণা প্ৰতিষ্ঠান RRIHৰ মুৰববী ডাঃ অমূল্য ৰতন চাহুৱে কালি আকাশবাণী গুৱাহাটীৰ এটা অনুষ্ঠানত এই বিষয়ে কয়। তেওঁ কয় যে এলোপেথিকৰ দৰে সঠিক ঔষধ প্ৰয়োগেৰে হোমিঅ'পেথীৰ জৰিয়তেও বিভিন্ন ৰোগৰ পৰা আৰোগ্য লাভ কৰিব পাৰি। তেওঁ লগতে মধুমেহ বা উচ্চ ৰক্তচাপজনিত ৰোগত আক্ৰান্ত ব্যক্তিয়েও অন্যান্য ঔষধ গ্ৰহণ কৰাৰ সমান্তৰালভাৱে হোমিঅ'পেথী ঔষধ গ্ৰহণ কৰিব পাৰে বুলি জানিবলৈ দিয়ে। জনসাধাৰণৰ মাজত হোমিঅ'পেথীৰ বিষয়ে সজাগতা সৃষ্টি কৰাৰ ক্ষেত্ৰত RRIHৰ ভূমিকা সন্দৰ্ভত শ্ৰীশাহুৱে কয় যে আয়ুষ মন্ত্ৰালয়ৰ অধীনত এই প্ৰতিষ্ঠানে বিভিন্ন জনস্বাস্থ্যমূলক অনুষ্ঠান, স্বাস্থ্য শিবিৰ আদিৰ আয়োজন কৰি আহিছে। বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলত এই ক্ষেত্ৰত সজাগতা সৃষ্টি কৰাৰ উদ্দেশ্যে আশা আৰু অংগনবাড়ী কৰ্মীসকলক জড়িত কৰি বিভিন্ন পদক্ষেপ গ্ৰহণ কৰা হৈছে। শ্ৰীশাহুৱে সমগ্ৰ দেশতে 23টাতকৈ অধিক এনেধৰণৰ হোমিঅ'পেথী কেন্দ্ৰ আছে বুলি উল্লেখ কৰে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল AIR নিউজ গুৱাহাটী আৰু নিউজ অন AIR এপ যোগেও শুনিব পাৰিব। এইবাৰ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ কাৰ্যসূচী 100খন চহৰৰ 100টা প্ৰতিষ্ঠান সংগঠনৰ অংশগ্ৰহণেৰে 100দিনীয়াকৈ অনুষ্ঠিত হ'ব। এই উপলক্ষে কেন্দ্ৰীয় আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি নতুন দিল্লীত যোগ মহোৎসৱ 2022 উদ্বোধন কৰে। অষ্টম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ 100দিনীয়া ক্ষণগণনাৰ লগত সংগতি ৰাখি আয়োজন কৰা এই মহোৎসৱ উদ্বোধন কৰি শ্ৰীসোণোৱালে কয় যে ভাৰত যোগ আৰু পৰম্পৰাগত চিকিৎসাৰ ক্ষেত্ৰত বিশ্বক পথ প্ৰদৰ্শনৰ বাবে ভাল স্থিতিত আছে। তেওঁ লগতে সমগ্ৰ বিশ্বত স্বাস্থ্য কল্যাণ আৰু শান্তিত উদগনি যোগোৱাৰ বাবে এটা গণ আন্দোলন গঢ়ি তোলাৰ এয়াই সুযোগ বুলি মন্তব্য কৰে। ভাৰতত বিশ্ব স্বাস্থ্য সংস্থাৰ গোলকীয় পৰম্পৰাগত চিকিৎসা কেন্দ্ৰ স্থাপন কৰা হ'ব আৰু কেন্দ্ৰটো যোগাভ্যাস আৰু পৰম্পৰাগত চিকিৎসা প্ৰথাৰ জ্ঞানেৰে সমৃদ্ধ হ'ব বুলি মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। তেওঁ কয় যে 25 কোটি লোকে আয়ুষ মন্ত্ৰালয়ে বিকশাই তোলা যোগাভ্যাসৰ উমৈহতীয়া নিয়মাৱলী মানি চলে। আয়ুষ মন্ত্ৰালয়ে যোগাভ্যাসক বিশ্বশান্তিৰ হকে ভাৰতৰ ব্ৰেণ্ড আৰু এক ভাৰত শ্ৰেষ্ঠ ভাৰত অভিযানৰ মূল মন্ত্ৰ হিচাপে গঢ়ি তোলাৰ বাবে ভালেমান পদক্ষেপ লৈছে বুলি শ্ৰীসোণোৱালে কয়। উল্লেখযোগ্য যে স্বাধীনতাৰ অমৃত মহোৎসৱ উদযাপনৰ লগত সংগতি ৰাখি এইবেলি অহা 21 জুনত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ দিনা 75টা ঐতিহাসিক আৰু প্ৰসিদ্ধ সাংস্কৃতিক স্থানত যোগাভ্যাস প্ৰদৰ্শন কৰা হ'ব। কংগ্ৰেছৰ কাৰ্যকৰী সমিতিয়ে দলটোৰ অন্তৰ্বৰ্তী সভানেত্ৰী ছোনিয়া গান্ধীৰ নেতৃত্বৰ প্ৰতি সৰ্বসন্মতিক্ৰমে আস্থা পোষণ কৰিছে। দেশৰ 5খন ৰাজ্যত সদ্যসমাপ্ত বিধানসভা নিৰ্বাচনত কংগ্ৰেছ দলৰ প্ৰদৰ্শনৰ বিষয়ে আলোচনা কৰাৰ উদ্দেশ্যে কালি নতুন দিল্লীত অনুষ্ঠিত দলৰ কাৰ্যকৰী সমিতিৰ এখন গুৰুত্বপূৰ্ণ বৈঠকত ছোনিয়া গান্ধীৰ নেতৃত্বৰ প্ৰতি আস্থা পোষণ কৰা হয়। কংগ্ৰেছৰ অন্তৰ্বৰ্তী সভানেত্ৰী ছোনিয়া গান্ধীয়ে অধ্যক্ষতা কৰা বৈঠকখনত দলৰ জ্যেষ্ঠ নেতা ৰাহুল গান্ধী, প্ৰিয়ংকা গান্ধী ভদ্ৰা, মল্লিকাৰ্জুন খাৰ্গে, অম্বিকা ছোনী আৰু গোলাম নবী আজাদকে ধৰি অন্যান্য নেতাসকলে অংশগ্ৰহণ কৰে। বৈঠকৰ পাছত সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত দলৰ সাধাৰণ সম্পাদক কে চি বেণুগোপালে কয় যে ছোনিয়া গান্ধীৰ নেতৃত্বৰ ওপৰত দলৰ সকলোৰে বিশ্বাস আছে। তেওঁ কয় যে ৰাজনৈতিক পৰিৱৰ্তন অনাৰ ক্ষেত্ৰত দলক সন্মুখৰ পৰা নেতৃত্ব দিয়াৰ লগতে প্ৰয়োজনীয় সাংগঠনিক দুৰ্বলতাবোৰ নাইকিয়া কৰি প্ৰয়োজনীয় পৰিৱৰ্তন সাধন কৰাৰ বাবে সমিতিয়ে শ্ৰীগান্ধীক অনুৰোধ জনায়। শ্ৰীবেণুগোপালে প্ৰকাশ কৰা অনুসৰি 5খন ৰাজ্যৰ সদ্যসমাপ্ত নিৰ্বাচনৰ ফলাফল সন্দৰ্ভত কাৰ্যকৰী সমিতিৰ সদস্যসকলে মুকলিভাৱে আলোচনা কৰি সৰ্বসন্মতিক্ৰমে প্ৰস্তাৱ গ্ৰহণ কৰে। এই সন্দৰ্ভত শ্ৰীবেণুগোপালে কয় যে 2024 চনৰ লোকসভা নিৰ্বাচনকে ধৰি সমাগত নিৰ্বাচনসমূহত নিৰ্বাচনী প্ৰত্যাহ্বানৰ মুখামুখি হোৱাৰ বাবে কংগ্ৰেছ দল সম্পূৰ্ণৰূপে সাজু হ'ব। ৰাজ্যত কোভিড পৰিস্থিতি ক্ৰমান্বয়ে উন্নত হৈছে। আৰোগ্যৰ হাৰ বৃদ্ধি হৈ অহাৰ সমান্তৰালভাৱে সংক্ৰমণৰ হাৰো দ্ৰুতগতিত হ্ৰাস পাইছে। উল্লেখযোগ্য যে কালি ৰাজ্যত কোভিডৰ পৰা আৰোগ্যৰ হাৰ আছিল 98.89%। কালি 2জন লোকে কোভিডৰ পৰা আৰোগ্য লাভ কৰে। ইয়াকে লৈ বৰ্তমানলৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যা 7,16,164 হৈছে। ইপিনে ৰাজ্যত কালি 1জন লোকৰ দেহত নতুনকৈ কোভিডৰ সংক্ৰমণ ধৰা পৰা নাই। ৰাজ্যত সম্প্ৰতি 17জন চিকিৎসাধীন কোভিড ৰোগী আছে। আনহাতে কোভিডত আক্ৰান্ত হৈ ৰাজ্যত কালি কোনো লোকে প্ৰাণ হেৰুওৱা নাই। কামৰূপ জিলাৰ ৰামদিয়াত 3দিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা শ্ৰী শ্ৰী দামোদৰদেৱৰ আবিৰ্ভাৱ মহোৎসৱ আৰু ৰামদিয়া দেৱ দামোদৰ সংঘৰ 60সংখ্যক বাৰ্ষিক অধিৱেশনৰ আজি সামৰণি পৰিব। অনুষ্ঠানত আজি আইসকলৰ নাম প্ৰসংগ, গুৰুচৰিত পাঠ, ধৰ্মালোচনী সভা আদিৰ আয়োজন কৰা হৈছে। এমট্ৰনৰ উপ প্ৰবন্ধক দিনমণি ভাণ্ডাৰ কায়স্থই ধৰ্মালোচনী সভাখন উদ্বোধন কৰিব।
মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাই ধুবুৰী আৰু গৌৰীপুৰ আৰক্ষীৰ সহযোগত ধুবুৰী জিলা চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ এজন কৰ্মচাৰী বাসগৃহত অভিযান চলাই নগদ 7,00,000 টকা জব্দ কৰে। তেওঁৰ বিৰুদ্ধে যোৱা বছৰ দুৰ্নীতিৰ অভিযোগত গোচৰ ৰুজু কৰা হৈছিল। শ্ৰীলংকাৰ বিৰুদ্ধে বাংগালুৰুৰ এম চিন্নাস্বামী ষ্টেডিয়ামত অনুষ্ঠিত দিবানৈশ ক্ৰিকেট টেষ্টখনত ভাৰত শক্তিশালী স্থিতিত উপনীত হৈছে। কালি দ্বিতীয় দিনৰ খেলৰ সামৰণি পৰলৈকে ভাৰতে সামগ্ৰিকভাৱে 419 ৰাণত আগবাঢ়ি আছে। ইয়াৰ পূৰ্বে ভাৰতে কালি 9 উইকেটৰ বিনিময়ত 303 ৰাণ কৰা অৱস্থাত নিজৰ দ্বিতীয় ইনিংছ সমাপ্তিৰ কথা ঘোষণা কৰে আৰু শ্ৰীলংকা দলৰ বাবে 447 ৰাণৰ বিজয় লক্ষ্য বান্ধি দিয়ে। শ্ৰীলংকাই আজি খেলৰ তৃতীয় দিনা 1 উইকেটৰ বিনিময়ত কালি সংগ্ৰহ কৰা 28 ৰাণৰ পৰা নিজৰ দ্বিতীয় ইনিংছৰ খেল আৰম্ভ কৰিব। খেলখনৰ সংক্ষিপ্ত স্কোৰসমূহ এনেধৰণৰ। ভাৰত প্ৰথম ইনিংছত 252 ৰাণ আৰু দ্বিতীয় ইনিংছত 303 ৰাণত ইনিংছ সমাপ্তিৰ ঘোষণা। শ্ৰীলংকা প্ৰথম ইনিংছত 109 ৰাণ আৰু দ্বিতীয় ইনিংছত 1 উইকেটৰ বিনিময়ত 28 ৰাণ। ভাৰতৰ লক্ষ্য সেন কালি জাৰ্মান অপেন বেডমিণ্টন প্ৰতিযোগিতাৰ পুৰুষৰ ছিংগলছৰ ফাইনেলত থাইলেণ্ডৰ কুনলাৱুট ভিটিটছৰ হাতত 18-21, 15-21 গেমত পৰাজিত হয়। ছেমি ফাইনেলত বিশ্বৰ 1 নম্বৰ স্থানৰ খেলুৱৈ ভিক্টৰ এক্সেলছেনক পৰাস্ত কৰা উদীয়মান খেলুৱৈগৰাকীয়ে উন্নত প্ৰদৰ্শনৰ ধাৰা বৰ্তাই ৰখাত ব্যৰ্থ হয়। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন অৰূপ কুমাৰ শৰ্মাৰ পৰা। ইউক্ৰেইনৰ পশ্চিম সীমান্তত থকা এটা সামৰিক ঘাটিত ৰাছিয়াই ক্ষেপণাস্ত্ৰৰে কৰা আক্ৰমণত কমেও 35 জন লোক নিহত হোৱাৰ বাতৰি আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায় আটাইবোৰ কাকতে ভিন ভিন শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দৈনিক অসম কাকতে ছোনিয়া গান্ধীয়ে কংগ্ৰেছৰ সভানেত্ৰী হৈ থাকিব বুলি এটা বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে। আমাৰ অসম, দৈনিক জনমভূমি, অসমীয়া খবৰ, অসমীয়া প্ৰতিদিন, দৈনিক অগ্ৰদূত, দ্য চেণ্টিনেল কাকতেও একেটা বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে। অসমীয়া প্ৰতিদিন কাকতে ইৰাণৰ বেলিষ্টিক ক্ষেপণাস্ত্ৰ ইৰাকৰ মাৰ্কিন কনচুলেট ধ্বংস কৰাৰ বাতৰিক প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। অসমীয়া খবৰ কাকতে ৰাইজৰ আস্থা বিশ্বাসত কুঠাৰাঘাত নকৰিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই পৌৰসভাৰ নিৰ্বাচিত প্ৰতিনিধিসকলক সকীয়াই দিয়াৰ বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে। আমাৰ অসম কাকতে ৰাছিয়াই আমেৰিকা যুক্তৰাষ্ট্ৰৰ মাৰ্ক ফণ্ডে হেই নামৰ মহাকাশচাৰীজনক শূন্যতে এৰি আহিব বুলি সকীয়াই দিয়াৰ বাতৰি প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। নিয়মীয়া বাৰ্তা কাকতে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনক লৈ বিজেপি তৎপৰ হোৱাৰ বাতৰি প্ৰথম পৃষ্ঠাত বক্স বাতৰি হিচাপে প্ৰকাশ কৰিছে। দৈনিক জনমভূমি কাকতে অইল ইণ্ডিয়া লিমিটেডে ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পৰেচন লিমিটেডৰ অংশীদাৰিত্ব ক্ৰয় কৰিব বুলি কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে কৰা ঘোষণা প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দৈনিক অগ্ৰদূত কাকতে যুদ্ধ বিধ্বস্ত চুমিৰ পৰা সুকলমে উভতি অহা দক্ষিণ পাটৰ পিনাকী ৰঞ্জনে যুদ্ধৰ বিভীষিকাময় পৰিৱেশৰ মাজত বৰফ গলাই সেই পানী খাই জীৱন বচোৱাৰ সংগ্ৰামৰ বাতৰি প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দি আছাম ট্ৰিবিউন কাকতে কোভিড মহামাৰী কোনো এটা অঞ্চল বা কোনো এটা বিশেষ শ্ৰেণীৰ লোকৰ মাজত সঘনে উদ্ভৱ হোৱা ৰোগত পৰিণত হোৱা বুলি নতুন দিল্লীৰ এইমছৰ অধ্যাপক ডাঃ বিমল দাসে কৰা মন্তব্যক প্ৰথম পৃষ্ঠাত স্থান দিছে। দ্য চেণ্টিনেল কাকতে ভাৰত যোগ আৰু পৰম্পৰাগত চিকিৎসাৰ ক্ষেত্ৰত বিশ্বক নেতৃত্ব দিয়াৰ ভাল স্থিতিত আছে বুলি যোগ মহোৎসৱ 2022 মুকলি কৰি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৰা মন্তব্যক প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্যান্য গুৰুত্বপূৰ্ণ বাতৰিৰ ভিতৰত আছে কৃষি ক্ষেত্ৰৰ সমস্যা সমাধান কৰিব পৰা উদ্ভাৱকলৈ বঁটা ঘোষণা, অসম কৃষি বিশ্ববিদ্যালয়ৰ উত্তৰ পূবৰ মাজেৰে অস্ত্ৰ সৰবৰাহৰ পৰিকল্পনা কৰিছিল কিষাণ দাই, ৰাজ্যসভাকলৈ কংগ্ৰেছৰ ওচৰত দাবী নৰজিল UDFৰ, ৰাজ্যত শিক্ষক অবিহনে চলিছে 314খন বিদ্যালয়, আৰক্ষীৰ ছুটী চাকৰি হ'ব অনলাইন ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। ধন্যবাদ অৰূপ। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। আজিৰ পৰা অসম বিধানসভাৰ বাজেট অধিৱেশন, 16 মাৰ্চত 2022-23 বৰ্ষৰ বাজেট। সংসদৰ বাজেট অধিৱেশনৰ দ্বিতীয় পৰ্যায় আজিৰে পৰা আৰম্ভ। ৰাজ্যৰ ৰাজহুৱা বিতৰণ ব্যৱস্থা অধিক সক্ৰিয় আৰু সুচল কৰিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ। এইবাৰ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ কাৰ্যসূচী 100খন চহৰত 100 দিনীয়াকৈ অনুষ্ঠিত হ'ব বুলি কেন্দ্ৰীয় আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ। আৰু শ্ৰীলংকাৰ বিৰুদ্ধে বাংগালুৰুৰ এম চিন্নাস্বামী ষ্টেডিয়ামত অনুষ্ঠিত দিবানৈশ ক্ৰিকেট টেষ্টখনত ভাৰত শক্তিশালী স্থিতিত। পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।